বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ জনপ্ৰিয় অনুষ্ঠান প্ৰতিধ্বনিৰ মাজলৈ সংগীতৰ মাজলৈ দাদা আপোনাৰ সংগীত সকলৰ মাজতে জনপ্ৰিয় নতুন প্ৰজন্মৰ মাজতো জনপ্ৰিয় আৰু আপুনি কি ভাবে জনপ্ৰিয় হলিটো ভালেই পাওঁ আৰু গোৱা দেখিছোঁ অৱশ্যে দেই কিন্তু কিমান জনপ্ৰিয় মই নাজানো আমি এবাৰ আমন্ত্ৰণ জনাম এগৰাকী নতুন শিল্পী হেমেন অৰ্ণৱক মই আমন্ত্ৰণ জনাইছোঁ মঞ্চলৈ
খুব ভাল পাইছোঁ ইমান ধুনীয়া গাইছা মোতকৈ ভাল ধুনীয়া গাইছে ভাই তোমাৰ কণ্ঠ বৰ ভাল কিন্তু মোৰ কি ভাল লাগিছে জানা তোমালোকৰ বয়সৰ নিউ জেনেৰেশ্যন বুলি কোৱা হয় এইটো আপকামিং জেনেৰেশ্যন বুলি কোৱা হয় তোমালোকে যে আমাৰ গানবিলাক গাইছা আদৰি লৈছা সেইকাৰণে মই খুব আনন্দিত হৈছোঁ আচলতে স্যাৰ আপুনি মোৰ সন্মুখত আছে সেইকাৰণে মই অকণমান নাৰ্ভাছ ফিল কৰি আছোঁ আৰু অকণমান মাজে মাজে ভুল হ'ব পাৰে তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ একো নাই এইবিলাক গানত খুব প্ৰাণ দি আমি তেনেকৈ গাওঁ তুমি ধুনীয়াকৈ দিছা হে দাৰা দাৰা ৰা হে ধিমি কি ভিন্দাও এই যে এইবিলাক ধুনীয়াকৈ গাইছা ভাল লাগিছে আৰু স্যাৰ ইমান সময় সাপেক্ষ গান সঁচাকৈ মই সৰুৰ পৰা আপোনাৰ গান শুনিছোঁ আৰু আজি সঁচাকৈ আপোনাৰ লগত একেখন মঞ্চত গাবলৈ পাই সঁচাকৈ ধন্যবাদ দিছোঁ তাৰ কাৰণে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মইহে ধন্যবাদ জনাব লাগে যে আমাৰ গান তোমালোকে গাইছা থেংক ইউ স্যাৰ ভাল মই বৰ সুখী সঁচাকৈ নহয় কি কোৱা বহুত ধুনীয়া বহুত সুন্দৰকৈ গাইছা তুমি আৰু আগবাঢ়ি যোৱা সেয়া গাবলৈ থেংক ইউ তোমাৰ প্ৰতি শুভেচ্ছা থাকিল আৰু অসমৰ সাংস্কৃতিক জগতখন ভাল হ'ব লাগে সুন্দৰ সমৃদ্ধ হ'ব লাগে আৰু তোমালোকেই কৰিব আগবঢ়াই নিব আগবঢ়াই নিব লাগিব এইটো আমাৰ তোমালোকৰ প্ৰতি এটা আহ্বান থাকিলে আৰু দেই